কিছুদিন পূৰ্বে নগাঁও জিলাৰ ভুৰাগাঁৱত এক মৰ্মান্তিক ঘটনা সংঘটিত হয়। এগৰাকী শিশুক ধৰ্ষণ কৰি হত্যা কৰে দুৰ্বৃত্তই। ঘটনাৰ তদন্ত অব্যাহত আছে। তদন্তৰ বুজ লবলৈ ভুৰাগাঁৱত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বুজ ললে তদন্ত প্ৰক্ৰিয়াৰ। এগৰাকী 9 বছৰীয়া ধৰ্মীয় সংখ্যালঘু পৰিয়ালৰ ছোৱালী এগৰাকীক ধৰ্ষণ কৰি হত্যা কৰা হয়। ৰাতিপুৱা 5:30 বজাত টোপনিৰ পৰা উঠি নিজৰ পোহনীয়া চৰাইটোক জামুন খোৱাবৰ বাবে ছোৱালীজনী ঘৰৰ পৰা ওলাই আহিছিল। আৰু সেই সময়ত যিহেতু ৰাতিপুৱা 5:30 বজাত ওচৰত বহুত মানুহ নাথাকে, সেই সময়ত পৰিৱেশৰ সুযোগ লৈ এজন বা দলবদ্ধভাৱে কোনো লোকে তেওঁক সৰু ছোৱালীজনীক 9 বছৰীয়া ছোৱালীজনীক ধৰ্ষণ কৰে আৰু হত্যা কৰে। ইতিমধ্যে ঘটনাস্থলীত উদ্ধাৰ হোৱা সামগ্ৰীসমূহ পৰীক্ষাৰ বাবে গুৱাহাটীৰ ফৰেনচিক গৱেষণাগাৰলৈ প্ৰেৰণ কৰা হৈছে। দোষী কৰায়ত্ত হবই স্পষ্ট কৰিলে মুখ্যমন্ত্ৰীয়ে। অসম আৰক্ষীয়ে ইতিমধ্যে ঘটনাটোৰ তদন্ত অব্যাহত ৰাখিছে। মৰিগাঁও চিভিল হস্পিটেলত পোষ্টমৰ্টেম কৰা হৈছে আৰু ফৰেনচিক এক্সামিনেশ্যনৰ কাৰণে বিভিন্ন মেটেৰিয়েল ইতিমধ্যে গুৱাহাটীস্থিত ফৰেনচিক লেবৰেটৰীলৈকে পঠোৱা হৈছে। অতি দুৰ্ভগীয়া ছোৱালীজনীৰ দুৰ্ভগীয়া পিতৃ মাতৃৰ লগতো মোৰ সাক্ষাৎ হ'ল। পৰিয়ালটোকো মই সমবেদনা জনাইছোঁ। ৰাজ্যত চলি থকা অপৰাধজনিত ঘটনাসমূহৰ তদন্ত নোহোৱালৈ ক্ষান্ত নহয় মুখ্যমন্ত্ৰী। ৰাজ্যত ড্ৰাগছ সৰবৰাহ, সম্পদ সৰবৰাহ, মানৱ সৰবৰাহৰ ঘটনা সংঘটিত হৈ আছে। কোনো ঘটনাৰ তদন্ত নোহোৱাকৈ এৰি দিয়া নহ'ব। মন্তব্য মুখ্যমন্ত্ৰীৰ। কোনো এটা ঘটনাই যদি তদন্ত নোহোৱাকৈ আমি এৰি নিদিওঁ, প্ৰত্যেকটো ঘটনাৰ যদি তদন্ত হয়, দোষীয়ে শাস্তি পায়, লাহে লাহে এই ঘটনাবোৰ কমি যাব। অসমত কেইটামান অপৰাধজনিত কাম সংঘটিত হৈ আছিলে। এটা হ'ল ড্ৰাগছৰ অবাধ প্ৰচলন। ড্ৰাগছৰ লগে লগে কিছুমান সম্পদ, কয়লাই হওক বা আন সম্পদ, গৰু আদিৰ চোৰাং কাৰবাৰ চলি আছিলে। আৰু এটা অসমত ভয়াৱহ ঘটনা চলি আছে, সেইটো হ'ল ট্ৰেফিকিং। এই ঘটনাটো খুব ডাঙৰ কথা যে বহুত ছোৱালীক, বিশেষকৈ আদিবাসী আৰু বাগানৰ ছোৱালীসকলক একাংশ ব্যক্তিয়ে লৈ গৈ বাহিৰত বিক্ৰী কৰি দিয়ে। ড্ৰাগছৰ বিৰুদ্ধে অভিযান আৰু ট্ৰেফিকিঙৰ বিৰুদ্ধে অভিযান দুয়োটা অসম আৰক্ষীয়ে অব্যাহত ৰাখিছে। ভুৰাগাঁৱত মুখ্যমন্ত্ৰীৰ সৈতে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত উপস্থিত থাকে। ভুৰাগাঁৱৰ পৰা আমিনুল ইছলাম, নিউজ টাইম অসম।